এটা কি বলি কয় এটা কি হয় এটা মুসিয়া মুসিয়া বলি কয় জুনে ঢোল বনায় তেখেত কয় মুসিয়া যেনেকে চুলি কটা নাপি চিলাই করার দৌড়ছি তেনেকে ঢোল বজা জনক মুসিয়া বলি কয় আর এডাল ঢোলৰ মাৰি কিমান কিমান টাইম লাগে কিমান দীঘল লাগে দুই মুঠি নিজৰ হাতৰ তিনি আঙুল দুই মুঠি তিনি আঙুল অলপ বেছি আছে কিহৰ কাৰণে লাগে হিচাপটো কচোন কিহৰ কাৰণে হিচাপটো লাগে আগতে স্বজন কৈ গৈছে যে মানে ঢোলডাল মাৰিডাল বনালেই নহ'ব কিবা এটা হিচাপ আছে স্বজন আমি আৰু ভাবোঁ বোলে নাই মাৰিডাল হ'লে মাৰি দিছোঁ বজালি হ'ল তাৰমানে একদম মেজাৰমেণ্টত পৰিব লাগে তোমাৰ হাতখনৰ দুই মুঠি তিনি আঙুল যেতিয়া দিবা নহয় তোমাৰ মানে ঢোলৰ মাৰি ওজনটো একদম মাজতে পৰিব তুমি যে ঢোলৰ মাৰিডাল ইমান লোৱা নহয় ক'ত পৰিব ইয়াতে পৰিব সেইকাৰণে এটা হিচাপ কৈছে দুই মুঠি তিনি আঙুল তেতিয়া তোমাৰ তুমি তোমাৰ এতিয়া এইটো কেতিয়াবা ইয়াতে পৰিছে বুজিছে নাই ঢোলৰ প্ৰথম শব্দ ঢোলৰ প্ৰথম শব্দ তুমি জন্ম পাই কাক মাতা মা তেনেকে এই ঢোলটো আৰম্ভ কৰোঁতেই কিবা এটা বস্তু ওলায় তেনেকে ক্লাছিকেলত চাৰে গামা পাদা নিচা অঁ কি বুলি মাতটো ওলায় নহয় কৃষ্ণটো বেলেগ কথা কিন্তু চাউণ্ডটো কি বুলি কয় তোমালোকে নাজানা ঢোলেও কথা কয় কিন্তু বুজাসকলে ঢোলেও কথা কয় প্ৰথম শব্দ হ'ল ঘেন তুমি বজালা নহয় কি বুলি কৈছে ঘেন চাবা তোমাৰ ঢোলটোৱে এইটো ঘেন বুলি কৈছে নাই এইটো কি বুলি কৈছে কি কৈছে তিন ধাও চোৱা তোমালোকে একদম ধুনীয়াকৈ শুনিবা এতিয়া চাবা মই এনে এটা অকণমান বজাইছোঁ টাকুৰি কি তাক তাক টাকুৰি কি তাক নাকান্দিবি ভনী তই মনে মনে তাক ঢোলটোৱে ক'ব তুমি চাবাচোন হুবহু নহয় চিবা নাই কিন্তু অলপটো কৈছে সেইটোৱে হ'ল ঢোল